নমস্কাৰ দৰ্শক বন্ধুনি আজি নলেজ হাবৰ ষ্টুডিঅ'লৈ মই মাতি আনিছোঁ এগৰাকী কিশোৰী আমাৰ পৃথিৱীত এনেকুৱা কিছুমান কিশোৰী থাকে যিসকলে জন্মৰ পৰাই ভগৱান প্ৰদত্ত কিছুমান গুণ লৈ আহে মই তেখেতৰ মুখৰে তেওঁৰ পৰিচয়টো শুনিব বিচাৰোঁ তোমাৰ পৰিচয়টো দিয়া নমস্কাৰ মোৰ নাম শ্ৰী ৰিয়াজমিতা বৰা মই এইবাৰ ক্লাছ টুৱেলভত পঢ়ি আছোঁ মোৰ ঘৰ বিশ্বনাথ চাৰিআলিত মই গান গাই ভাল পাওঁ খুবেই ভাল পাওঁ আৰু মই ইয়াতে কেইটামান গান গাবলৈ আহিছোঁ আশা কৰিছোঁ সকলোৱে শুনি ভাল পাব ঠিক আছে আমি তেতিয়াহ'লে কথা পাতিম পিছত তোমাৰ লগত কোনে কোনে এটা গান আৰম্ভ কৰোঁ কি গান গাবা প্ৰথমে মই প্ৰথমে এটা হিন্দী গান গাম নাই ট্ৰেকত গাবা নে নেগাবা ট্ৰেকত গাম ঠিক আছে আমি প্ৰথমে গান এটা শুনি লওঁ ধন্যবাদ ৰিয়াজমিতা নহয় জানো মানে কোন ক্লাছত পঢ়া তুমি মই এবাৰ ক্লাছ 12 গানৰ প্ৰতি তোমাৰ কেনেকে মানে ভাল পোৱা হ'ল গানলৈ গান কেতিয়াৰ পৰা পোৱা মই গান ক্লাছ 5 মানৰ পৰাই গাইছিলোঁ স্কুলত গাইছিলোঁ তেনেকৈ মানে মোৰ ভাল লাগিল আৰু গান শুনি ভাল লাগে আৰু তেতিয়াৰ পৰা মোৰ গাবলৈ মন গ'ল আৰু মই তেনেকৈ গাইছিলোঁ আৰু দৰ্শক মণ্ডলী ৰিয়াজমিতাই গানবোৰ গাই আছে আৰু গাব আপোনালোকে আঁতৰি নাযাব তাইৰ কোনটো গীত আটাইতকৈ বেছি ভাল লাগে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আমি পৰৱৰ্তী আৰু গীত শুনো তাইৰ পৰা তাৰ আগতে তাইৰ পৰিয়ালৰ বিষয়ে অকণমান শুনি লওঁ ঘৰত কোন কোন আছে তোমাৰ মোৰ ঘৰত মা দেউতা দুটা ভাইটি আৰু বা এজনী আছে সকলোৱে সংস্কৃতিৰ লগত জড়িত নে হয় সকলোৱে বায়ে নাচে মাও আগতে নাচিছিলে আৰু ভাইটিও নাচে বৰগীত গায় এনেকৈ খোল ঢোল এইবিলাক সকলোতে আছে আৰু হয় দৰ্শক মন্দিৰে আপোনালোকে জানে যে ঘৰ এখনত আপুনি যেনেকুৱা পৰিৱেশ দিব আপোনাৰ সন্তানক সন্তানী তেনেকুৱাকৈ আগবাঢ়িব আমি সদায় ল'ৰা ছোৱালীসকল পঢ়াৰ কাৰণে কৈ থাকোঁ কিন্তু এনেকুৱা এটা পৰিয়াল মই নিজেই পৰিয়ালটোৰ ঘৰলৈ গৈছোঁ গুপ্তকাশীক বুলি জনাজাত অসমৰ এটি প্ৰসিদ্ধ স্থান বিশ্বনাথ চাৰিআলি মই দেখিছিলোঁ যে পৰিয়ালৰ সদস্যৰ সকলোৱে কিবা নহয় কিবা সংস্কৃতিৰ লগত জড়িত কোনোবাই ঢোল বজাইছে কোনোবাই পেঁপা বজাইছে কোনোবাই কবিতা আবৃত্তি কৰিছে সঁচাকৈ এটি আদৰণীয় পৰিয়াল আমি পিছলৈ আকৌ কথা পাতি থাকিম আমি ৰিয়াজমিতাৰ পৰা আন এটি গীত শুনো কি শুনা হয় এতিয়া হয় ঠিক আছে যদি ৰিয়াজমিতাৰ গানবোৰ ভাল লাগে লাইক কৰিবলৈ নেপাহৰিব
কি শুনাবা এতিয়া? মই আউহির জুনমুর জংকি আর জুবিনের গাইছি মই হেইটো হেইটো না ঠিক আউহির জুনমুর সংখতে হেমিকা সুখুলু দুগালতে নিজানোর রাতিবোর কেতিয়াকে পুয়াব খেলিব রোদে হতে তুমি আহিব এদিন আরো দিবা দুসকুল মরমেরে বুকু পোষাত আহি জুনমুর সমুখতে হেমেকা সুখলু দুগালতে দিনে প্রতিদিনে মাথু মনে প্রাণে আকিলো রন্ধিনো হিয়া জুরা তোমার বাবে জানা বুকুয়ে মোর জানা নুখুয়ে উজাগরি রজনী কতার তোমার বাবে রাগ ধনশ্রী তাল একতাল
Krishna Shankara Hindi Gaika Priyo Lata Mangeshkar Har,
তো কিতনি আচ্ছি হে তো কিতনি ভোলি হে প্যারি প্যারি হে ও মা ও মা ও আৰু যদি কোনো মায়ে বৃদ্ধাশ্ৰমলৈ যাব নালাগে গতি আজি আমি ইয়াত এই ষ্টুডিঅ'ৰ পৰা পণ্য নিজৰ মাক ভাল পাওঁ আৰু তুমিও তোমাৰ মাক নিশ্চয় খুব ভাল পোৱা নহয় তোমাৰ মায়ে কি কৰে ঘৰত ৰন্ধা বঢ়া কৰে নে আৰু কিবা কৰে তুমি অকণমান কৈছিলা মা নাচে বুলি হয় মোৰ মায়ে ৰন্ধা বঢ়া কৰে আৰু লগতে মায়ে গানো গায় বিহানাম গায় বিহানাম গায় এনেই খানা ভাত চাত বনাই থাকে বনি বনাই থাকে গান অতি No.
साथ क्यों धुआं उठा चिराओं से ये रोशनी के साथ क्यों धुआं उठा चिराओं से ये ख्वाब देखती हूँ मैं कि जबरी हूँ ख्वाब से अजीब दास्ता है Thank you.
পাহিয়ে কপ ফুল দিবলো খোপাতে পাহিয়ে কপ ফুল দিবলো বহাগতে আহিবি জনায় খোপাতে পাহিয়ে কপ ফুল দিবলো ভাল গাইছা, বহুত ধুনীয়া গাইছা, বহুত বহুত ধন্যবাদ জনাইছো। আজি এই নলেজ হাব চেনেলৰ যোগেদি তুমি যিকেইটা গীত গালা দৰ্শকে নিশ্চয় ভাল পাইছে। আজিলৈ আমি ইমানতে সামৰণি মাৰিব লাগিব। আপোনালোকে যদি তাইৰ গীত ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা প্ৰতিভাশালী কিশোৰীয়ে কাইলৈ গৈ ভাল সুন্দৰ হ'ব অসমত, আমি তাকে কামনা কৰিছোঁ। তোমালৈ আশীৰ্বাদ জনাইছোঁ আৰু বহুত বহুত ধন্যবাদ। আপোনাকো মই খুবেই ধন্যবাদ জনাইছোঁ আপুনি মোক এইখন মঞ্চ দিয়াৰ বাবে। মোৰ অন্তৰৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকে ভালে থাকক, সুস্থ থাকক। জয় অসম, জয় হিন্দ।